হয় রাজ্যত যেহেতু পঞ্চায়েতৰ যে খচৰা ইতিমধ্যে আজি প্রকাশ পালে আৰু আনুষ্ঠানিকভাৱে ধেমাজি জিলাটো পঞ্চায়েতৰ প্ৰতিটো পঞ্চায়েতৰ খচৰা ইতিমধ্যে প্রকাশ পাইছে আৰু ধেমাজি জিলাত নতুনকৈ যেহেতু আচলতে পূৰ্বৰ সাতটা জিলা পৰিষদৰ বিপৰীতে পাঁচটা জিলা পৰিষদ নতুনকৈ বৃদ্ধি হ'ল আৰু এটা উন্নয়ন খণ্ড বৃদ্ধি হ'ল আৰু কিছু পঞ্চায়েতৰ নাম সালসলনি হ'ল আৰু প্ৰশস্তিতাকৈ পঞ্চায়েত একেই থাকিল আৰু 2001 চনৰ লোকপিয়লৰ আধাৰতে এই পঞ্চায়েত পুনৰ্গঠন হ'ল আৰু যি সমষ্টি আচলতে পুনৰ্নিৰ্ধাৰণ হৈছিল সেই সমষ্টি পুনৰ্নিৰ্ধাৰণৰ আধাৰতে যিহেতু এই আচলতে নতুন নতুন পঞ্চায়তসমূহ গঠন কৰা হৈছে নতুন জিলা পৰিষদ গঠন কৰা হৈছে আৰু এটা কথা উল্লেখ কৰিব লাগিব যে ইয়াৰ বাবে জিলা প্ৰশাসনে আজি আনুষ্ঠানিকভাৱে এই খচৰা প্ৰকাশ কৰিছে আৰু এটা যি তেওঁলোকক ৰাইজলৈ এই মুহূৰ্তত এটা জৰুৰী খবৰ যে ৰাইজে অহা 18 তাৰিখৰ পৰা অৰ্থাৎ কাইলৈৰ পৰা 20 তাৰিখৰ পৰ্যন্ত তেওঁলোকে নিজৰ উজৰ আপত্তি দাখিল কৰিব পাৰিব আৰু পৰৱৰ্তী পৰ্যায়ত ইয়াৰ যি আচলতে চূড়ান্ত খচৰা অহা 27 ছেপ্টেম্বৰ প্ৰকাশ পাব আৰু আমাৰ সৈতে যিহেতু জিলা আয়ুক্তগৰাকী আছে আমি জিলা আয়ুক্তগৰাকীৰ পৰা জানিবলৈ চেষ্টা কৰিম যিহেতু আজি ড্ৰাফ্ট ইতিমধ্যে প্ৰকাশ পাইছে কিমান কেইটা পঞ্চায়ত নতুনকৈ গঠিত হৈছে আৰু জিলা পৰিষদ কেইটা গঠিত হৈছে কেনেধৰণে আপোনালোকে ইয়াৰ বিচাৰ কৰিছে আচলতে আপোনালোকে গম পাইছে যে আজি আমাৰ যিটো গাঁও পঞ্চায়ত আঞ্চলিক পঞ্চায়ত আৰু জিলা পৰিষদৰ পুনৰ গঠনৰ আজি খচৰা প্ৰকাশ কৰা হৈছে সেই হিচাপে গোটেই ৰাজ্যখনৰ লগতে ধেমাজিটো কৰা হৈছে আৰু আমাৰ যিটো SOP বা নিৰ্দেশনা আছে সেই অনুসৰি আমাৰ গাঁও পঞ্চায়তৰ সংখ্যা বৃদ্ধি নহয় গতিকে আগতে আমাৰ 65টা গাঁও পঞ্চায়ত আছিলে এইবাৰ 65টা গাঁও পঞ্চায়তে হৈছে খালি কিছুমান গাঁও পঞ্চায়ত নতুনকৈ বা পুনৰ গঠন হোৱাৰ কাৰণে নাম সলনি হৈছে গতিকে তেনেকুৱা 5-6টামান গাঁও পঞ্চায়তৰ নাম সলনি হৈছে আৰু মই এইখিনিতে এটা কথা আপোনালোকক জনাই দিওঁ যে আমাৰ মুঠ 65টা গাঁও পঞ্চায়তৰ ভিতৰত আমাৰ যিহেতু এতিয়া 3টা বিধানসভা সমষ্টি ধেমাজি বিধানসভা সমষ্টিত 21টা গাঁও পঞ্চায়ত হৈছে শিৱগাঁও বিধানসভা সমষ্টিত 20টা গাঁও পঞ্চায়ত হৈছে আৰু জোনাই বিধানসভা সমষ্টিত 24টা গাঁও পঞ্চায়ত হৈছে আৰু আগতে যিমান জিলা পৰিষদ সমষ্টি আছিলে সেইটো আমাৰ বাঢ়িছে এতিয়া আমাৰ নিৰ্দেশনা অনুসৰি এটা বিধানসভা সমষ্টিত 4টাকৈ জিলা পৰিষদ সমষ্টি হ'ব পাৰে গতিকে সেই হিচাপে 3টা বিধানসভা সমষ্টিত মুঠ 12টা জিলা পৰিষদ সমষ্টি হৈছে আৰু আমি এই খচৰাখন এতিয়া আমি দি দিম আৰু তাৰ পৰা সকলোৱে চাব পাৰিব অহা 20 তাৰিখলৈকে কাৰোবাৰ কিবা উজৰ আপত্তি থাকিলে দাখিল কৰিব পাৰিব আৰু তাৰপিছত এই উজৰ আপত্তিৰ ওপৰত শুনানি লৈ 27 ছেপ্টেম্বৰত চূড়ান্ত অধিসূচনা জাৰি কৰা হ'ব হয় নিশ্চিত এয়া আছিল ধেমাজি জিলা আয়ুক্ত শংকুৰ ভঁৰালী আৰু এটা কথা উল্লেখ কৰিব লাগিব যে ধেমাজি জিলাখনত আজি পঞ্চায়তৰ খচৰা প্ৰকাশ পালে আৰু এটা কথা উল্লেখ কৰিব লাগিব যে ধেমাজি জিলাত ইতিমধ্যে 4টাকৈ ধেমাজি সমষ্টিত 4টাকৈ জিলা পৰিষদ সমান্তৰালভাৱে যি আচলতে শিৱগাঁও নতুনকৈ নৱগঠিত শিৱগাঁও সমষ্টিত 4টাকৈ জিলা পৰিষদ আৰু জোনাই সমষ্টিত 4টাকৈ জিলা পৰিষদ আৰু সৰ্বমুঠ যিহেতু 65টা পঞ্চায়ত আছে আৰু নতুনকৈ পঞ্চায়ত 4-5টাকৈ পঞ্চায়ত গঠন হৈছে আৰু কিবা যদি ৰাইজৰ উপযোগ প্ৰতি থাকে তেনেহ'লে ততালৈকে অহা কাইলৈৰ পৰা 20 তাৰিখৰ ভিতৰত ৰাইজে নিজৰ উজপতি দাখিল কৰিব পাৰিব আৰু শিৱগাঁও জিলা পৰিষদৰ সমানটো কাষতে নিচেই কাষতে যিহেতু জোনাই যি আচলতে মুকং চিলেক্ট ট্ৰাইবেল ডেভেলপমেণ্ট ব্লক আছিল তাত এটাকৈ নতুন উন্নয়ন খণ্ড গঠন হ'ব আৰু অহা 27 ছেপ্টেম্বৰত আচলতে এইবাৰ চূড়ান্ত খচৰা প্ৰকাশ পাব আৰু এই কথা সজৰি কৰিছে ধেমাজি জিলা আয়ুক্ত অংকুৰ ভঁৰালীয়ে আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টোৰতো পাব এই News18 এপ